সঁচাকৈ খুব দুখৰ কথা আৰু দুৰ্ভাগ্যজনক আচলতে যে নিযুক্তি পত্ৰ প্ৰদানৰ দিনা পুৱা চাকৰিটো বিচাৰি পেলাই আকৌ এইদৰে ৰাজপথত বহিবলগীয়া হোৱাটো মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ মনোভাৱ আমি দেখিছোঁ। তেওঁ সদায় দিব্যাংগসকলৰ বাবে আঁচনি প্ৰণয়ন কৰিছে, কিন্তু এই বিভাগীয় গাফিলতিয়ে তেখেতৰ সেই মনোভাৱকো হেয় প্ৰতিপন্ন কৰি তুলিছে আচলতে। আৰু সেয়েহে আমি মুখ্যমন্ত্ৰী ডাঙৰীয়াক ইয়াৰ পৰাই অনুৰোধ জনাম যে তেওঁ আমাৰ এই 668জনৰ কথা চিন্তা কৰক আৰু আমাৰ সেই নিযুক্তি পত্ৰ অনতি পলমে যাতে আমাৰ হাতত তুলি দিয়ে তাৰে আমি কামনা কৰিছোঁ। কাৰণ এইটো আমাৰ ভুল নহয়, ইমান প্ৰথমতে যেতিয়া লিষ্ট ওলাইছিলে প্ৰথম ভেৰিফিকেশ্যন কিন্তু PWDসকলৰে হৈছিলে। প্ৰথম আমিয়ে আহিছিলোঁ গুৱাহাটীত, হিতেশ্বৰ শইকীয়া কলেজত পৰিছিলে মোৰ, আমি আহিছিলোঁ তেতিয়া আমাৰ ভেৰিফিকেশ্যন কৰিলে। তাৰপিছতো প্ৰত্যেকখন লিষ্টলৈ উঠেল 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 ৰাখি থোৱা হৈছে। তাৰপিছত যদি সঁচাকৈ তেওঁলোকে আমি জনামতে 28 তাৰিখে হেনো নটিছ দিছিলে ডিষ্ট্ৰিক্ট বৰ্ডলৈ, 28 তাৰিখে নটিছ দিছিল, 3 দিনৰ ভিতৰত আৰ্জেণ্টলি মেডিকেল বৰ্ড বহাই ৰিপৰ্ট দিবলৈ দিছিলে, কিন্তু তাৰপিছতো তেওঁলোকে একো ব্যৱস্থাই নল'লে। আৰু সেই কথা আমিও অৱগত নহ'লোঁ যে আমাকো সেইটো কথা নজনালে, ৱেবছাইটত আমি একো নাপালোঁ। আৰু শেষত গৈ পেলাই দেখিছোঁ যে ফাইনেল লিষ্টখনত আমাৰ আহিছে প্ৰভিজনেলি ছিলেক্টেড বুলি। গতিকে আমি যাৰ লগত একেলগে পৰীক্ষা দিলোঁ, একেলগে পাছ কৰিলোঁ, তেওঁলোকে আজি নিযুক্তি পত্ৰ হাতত লৈছে আৰু আমি উকা হাতেৰে এইদৰে বহিবলগীয়া হৈছে। কিন্তু আমাক মানে লিষ্টত লিখা আছে প্ৰভিজনেলি ছিলেক্টেড বুলি, কিন্তু আমাক মেডিকেল বৰ্ড বহক, বহি আমাক চেক কৰক, তাৰপিছত আমাক সোনকালে নিযুক্তি দিয়ক, আমি সেইটোৱে চৰকাৰক দাবী জনাওঁ। আমি 668জন LP আৰু UPৰ মেধা তালিকা যিটো PWD কেণ্ডিডেট, তেওঁলোকে আমাক এপইণ্টমেণ্ট নিদিলে। মানে 14 তাৰিখে এপইণ্টমেণ্ট দিয়াৰ কথা আছিল, কথা হ'ল 18 মাৰ্চত ফাৰ্ষ্ট প্ৰভিজনেল মেৰিটেজ ওলাইছিল, তাৰপিছত ভেৰিফিকেশ্যন হৈছে, তাৰপিছত এনেকৈ কণ্টিনিউ 4খন প্ৰভিজনেল মেৰিটেজ ওলাই গ'ল, তাত আমাক উইথেল বুলি দিছিল। কিন্তু পিছত কি হ'ল ঘটনাটো, ফাইনেল মেৰিটেজ অৰ্থাৎ 10 তাৰিখে এখন নটিচ দিছে যে কি যিসকলৰ বেক অফিচ ভেৰিফিকেশ্যন আছে তেওঁলোকে কোনো অফিচত যোৱাৰ দৰকাৰ নাই, এইটো নিজে নিজে হৈ যাব। চ' আমি তেতিয়া 11 তাৰিখে যেতিয়া মেৰিট লিষ্টখন প্ৰকাশ পাল, তেতিয়া আমি দেখিলোঁ কি আমি প্ৰভিজনেলি ছিলেক্টেড, ৰিমাৰ্কছত প্ৰভিজনেলি ছিলেক্টেড লিখা ৰাখিলোঁ। গতিকে আমি হতাশাত ভুগিছোঁ, এটা কি হ'ব। ঠিক সেই ক্ষেত্ৰত আপোনালোকে অৱগত হ'ব যে গ্ৰেজুৱেট টিচাৰ আৰু পষ্ট গ্ৰেজুৱেট টিচাৰ, সেইটো যিসকল PWD কেণ্ডিডেট আছে তেওঁলোকক আজি এপইণ্টমেণ্ট দিয়াৰ ব্যৱস্থা কৰিছে, আজি 14 তাৰিখ খানাপাৰাৰ। কথা হ'ল তেওঁলোকে যদি এপইণ্টমেণ্ট পাইছে আমি কিয় পোৱা নাই, কথা হ'ল আমাক কিয় অৱজ্ঞা কৰা হ'ল। আমাৰ LP UPৰ নাম আহিছে, UP আমি কেণ্ডিডেট হয়, কিন্তু GT অৰ্থাৎ পষ্ট গ্ৰেজুৱেট টিচাৰ আৰু গ্ৰেজুৱেট টিচাৰ তেওঁলোককো আজি LP UPৰ লগত এপইণ্টমেণ্ট দি আছে, অৰ্থাৎ PWD কেণ্ডিডেটৰ কথা কৈছোঁ মই। তেওঁলোকক যদি PWD কেণ্ডিডেট হৈ আজি এপইণ্টমেণ্ট দিব পাৰিছে, আমাক কিয় আজি এপইণ্টমেণ্ট দিব পৰা নাই LP UP কথা কৈ আছে, মেডিকেল বৰ্ডৰ কথা কৈ আছে। এটা মেডিকেল বৰ্ড যদি বহে ইমান দিন কি কৰি আছে, 18 মাৰ্চত ফাৰ্ষ্ট প্ৰভিজনেল মেৰিট লিষ্ট ওলাইছে, 25 মাৰ্চত আমাৰ ডকুমেণ্ট ভেৰিফিকেশ্যন হৈছে, তাৰপিছত মেডিকেল কিয় বহা নাই। যদি মেডিকেল বহিব লাগে তেতিয়াহ'লে আগতে বহিব লাগিছিল, এতিয়া আমাৰ ক্ষেত্ৰত কিয় এইটো অৱজ্ঞা কৰা হ'ল।